শিৱসাগৰ চোৰাং ম’হভৰ্তি ট্ৰাক আগছা যুৱকক আটক আৰু সোমবাৰে আবেলি ১৯টা ম’হভৰ্তি এখন ট্ৰাকক লৈ ৰহস্যৰ সৃষ্টি হয়। ৩৭ নম্বৰ ৰাষ্ট্ৰপথতে তিনি যুৱকে আগছি ধৰে ম’হভৰ্তি ট্ৰাকখন। কোনো লোকৰ খবৰৰ ভিত্তিত আৰক্ষীয়ে তৎকালে উপস্থিত হয় ঘটনাস্থলীত আৰু ঘটনাস্থলীৰ পৰা দুজন যুৱকে পলায়ন কৰে আৰু ধৃত এজনে ডকাইতৰ অভিযোগতে আটক কৰিছে আৰু টুলটুল দেউৰী নামৰ এজনক ডকাইতে আটক কৰিছে আৰক্ষীয়ে। আৰু শিৱসাগৰ ৰাজমাৰ পৰা নগাঁৱৰ উপচিলৈ নিছিল ম’হ। আৰক্ষীয়ে চোৰাং ম’হভৰ্তি ট্ৰাকখন এৰি দিয়াক লৈ প্ৰশ্ন উত্থাপিত হৈছে আৰু যাৱতীয় নথি নথকাৰ অভিযোগ থকাৰ পিছতো হেমাহি ট্ৰাক এৰি দিয়াত অভিযোগৰ আঙুলি একাংশ দল সংগঠনৰ। পিছবেলা এখন ডাঙৰ মালবাহী গাড়ীয়ে ১৯টাকৈ ম’হ লৈ শিৱসাগৰ মাজমজিয়াত প্ৰৱেশ কৰিছিল আৰু প্ৰৱেশ কৰাৰ সময়ত সদাশয় ৰাইজে গাড়ীখন আটক কৰিছিল। আটক কৰাৰ পিছত পুলিচ প্ৰশাসনক খবৰ দিয়া হৈছিল আৰু পুলিচ প্ৰশাসনে ইতিমধ্যে সময়ত উপস্থিত হৈ তেওঁলোকে থানালৈ গাড়ীখন লৈ আহিছিল। অহাৰ পিছত সেই ল'ৰাকেইজনৰ ওপৰত তেওঁলোকে এটা ডকাইতি বুলি এটা কেছ জাপি দিছে আৰু দিনৰ ভাগততো ডকাইত নকৰে, এইটো এটা ভুৱা তথ্য আৰক্ষীয়ে তেওঁলোকৰ ওপৰত জাপি দিছে। আৰু আৰক্ষী বিষয়াই কোনো গাড়ীখনৰ কাগজ পত্ৰ নোচোৱাকৈ, কেটেল পাৰ্মিট নোচোৱাকৈ বা আৰু ভেটেনি কাগজ নোচোৱাকৈ কেনেদৰে তেওঁ এই গাড়ীখন পঠাই দিলে, আমি কুটুম্ব সুৰক্ষা পৰিষদৰ তৰফৰ পৰা আহ্বান জনাইছোঁ যে আমাক ইয়াৰ বিচাৰ লাগিব, আমি ওপৰলৈকে আমি কথা পাতিম। আৰু ইয়াৰ লগত যি শিৱসাগৰ নগৰৰ মাজেদি অহৰহভাৱে গৰুৰ পশুধন পাৰ হৈ থাকে, তাৰ বিনিময়ত হয়তো আৰক্ষী বিভাগো ইয়াৰ লগত